বিশ্ব ঐতিহ্য শিৱসাগৰ নাজিৰাৰ অসম কোম্পানী নাজিৰা ল'ৰা প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী উদ্যোগত তথা প্ৰাক্তন ছাত্ৰ আৰু নাজিৰাবাসীৰ সহযোগত শতবৰ্ষ উদযাপন সমাৰোহ আৰম্ভণি ইতিমধ্যে হৈছে। আজিৰ পৰা জীৱন কলিতা স্মাৰক এখন ফুলাম গামোচাৰে এয়া আদৰণি জনাইছে আমাৰ এইখন অসম কোম্পানী ল'ৰা প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী জ্ঞানদেৱী পাৱাৰে আৰু লগতে আজি তেখেতক চেনেহৰ চিন স্বৰূপে আমি এটা মমেণ্ট দিব বিচাৰিছোঁ, এইটো বাইদেউক প্ৰণাম কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। বিদ্যালয়ৰ সন্মানীয় শিক্ষক বন্ধুসকল, এই বিদ্যালয়ৰ বৰ্তমান অধ্যয়নৰত মৰমৰ ছাত্ৰ ছাত্ৰীসকল, প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকল, আৰু ইতিমধ্যে দেখা পাইছোঁ এই বিদ্যালয়ত পঢ়ি যোৱা যথেষ্ট সংখ্যক প্ৰাক্তন ছাত্ৰ ছাত্ৰী ইতিমধ্যে অসমৰ বৌদ্ধিক জগতখনৰ লগত পৰিচিত হৈ পৰিছে আৰু তেখেতসকলে এই বিদ্যালয়ত পঢ়ি অসমৰ বৌদ্ধিক জগতখনৰ লগতে নাজিৰালৈ যি সুনাম কঢ়িয়াই আনিছে, মই সেইসকলৰ প্ৰতি মোৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আৰু আজি খন্তেক পিছতে আৰম্ভ হ'বলগীয়া যিটো প্ৰতিযোগিতা আছে, এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ অহা বিভিন্ন বিদ্যালয়ৰ প্ৰতিযোগীসকল, তেওঁলোকৰ শিক্ষক শিক্ষয়িত্ৰী, অভিভাৱক তথা শুভাকাংক্ষীসকল, মই এই বিদ্যালয়ৰ যিটো ইতিহাস সন্দৰ্ভত দুটামান কথা, বিশেষকৈ বিদ্যালয়খনত আসাম কোম্পানীয়ে কেনেকৈ অসমক উদ্যোগীকৰণৰ ক্ষেত্ৰত আগবঢ়াই নিছিলে সেই সন্দৰ্ভত আজিৰ পৰা ঠিক 5 বছৰমানৰ আগতে অলপ পঢ়া শুনা কৰিছিলোঁ আৰু তাৰ পৰা কেইটামান নতুন তথ্য উদ্ঘাটন কৰিবলৈ সক্ষম হৈছিলোঁ। আৰু সেই সন্দৰ্ভতে মই ছাত্ৰ ছাত্ৰীসকলৰ অৱগতৰ কাৰণে ইয়াতে ব্যক্ত কৰিব বিচাৰিছোঁ। কেইজনমান ইংৰাজ ভদ্ৰলোকে অসমত আসাম কোম্পানী নামৰ চাহ আৰু তেল উদ্যোগৰ লগত জড়িত থকা এই আসাম কোম্পানী প্ৰতিষ্ঠা কৰিছিলে আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে সৰ্বভাৰতীয় বা পৃথিৱীত সেই সময়ছোৱাত এটা আন্দোলন সৃষ্টিলৈকে ধৰি ৰাখিবলৈ সক্ষম হৈছে। 1839 চনত যেতিয়া আসাম কোম্পানী প্ৰতিষ্ঠা কৰা হৈছিলে, আসাম কোম্পানীয়ে অসমত এক উদ্যোগীকৰণ আৰু সেই উদ্যোগীকৰণ অতি ক্ষীপ্ৰ উদ্যোগীকৰণৰ ব্যৱস্থা কৰিছিলে আৰু যিটোৰ কাৰণে আহোম ৰাজতন্ত্ৰৰ পৰৱৰ্তী সময়ছোৱাত আমি আধুনিকতাৰ লগত খোজ মিলাবলৈ সক্ষম হৈছিলোঁ। আৰু আসাম কোম্পানীৰ আশীৰ্বাদ হৈ নাজিৰা অসমৰ দ্বিতীয়খন ৰাজধানী হিচাপে, নগৰ হিচাপে, নাজিৰাক অসমৰ দ্বিতীয়খন নগৰ হিচাপে ইতিমধ্যে ইতিহাসবিদসকলে পৰিগণিত কৰিছে আৰু আসাম কোম্পানীৰ ইয়াত মুখ্য কাৰ্যালয় থকাৰ বাবে ব্ৰিটিছসকলে আমাৰ নাজিৰাৰ মেজেগা অঞ্চলত যিখন পল' ক্লাব আছে, পল' ফিল্ড আছে, সেই পল' ফিল্ডত তেওঁলোকে অৱসৰ বিনোদনৰ সময়ছোৱাত খেল ধেমালি কৰিছিলে আৰু তাত তেওঁলোকে ঘোঁৰাৰে সৈতে যেতিয়া খেল ধেমালি কৰিছিলে আৰু সেই ঘোঁৰাখিনি যেতিয়া ক'ৰবাত আঘাত বা জখমপ্ৰাপ্ত হৈছিলে সেই সিহঁতক শুশ্ৰূষা কৰিব যথেষ্ট পাৰদৰ্শিতা দেখুৱাবলৈ সক্ষম হৈছিলে, তেওঁলোকৰ লাভাংশ বৃদ্ধি পাইছিলে আৰু যিটোৰ কাৰণে 1845 চনত অৰ্থাৎ ভাৰত স্বাধীন হোৱাৰ 101 বছৰৰ আগতেই তেওঁলোকে মহাৰাণী ভিক্টোৰিয়াই আসাম কোম্পানী এখন চাৰ্টিফিকেট প্ৰদান কৰিছিলে যে সেই সময়ছোৱাৰ এটা বৃহৎ কোম্পানী হিচাপে। আৰু আসাম কোম্পানীয়ে আমাৰ অসমৰ প্ৰথম যিখন বাতৰি কাকত অৰুণোদয় ছপা কৰাৰ যিটো মেচিন, তাত দুটা মেচিন আছিলে, ছপাশাল আছিলে আৰু এটা ছপাশাল আসাম কোম্পানীয়ে নাজিৰালৈ কিনি আনিছিলে আৰু এটা ছপাশাল নগালেণ্ডলৈ প্ৰেৰণ কৰা হৈছিলে যিহেতু তাত খ্ৰীষ্টান ধৰ্ম প্ৰচাৰ কৰিবৰ বাবে যিখিনি কাগজ পত্ৰ ছপা কৰা হৈছিলে আৰু সেই ছপা কৰিবৰ বাবে নগালেণ্ডলৈ আসাম কোম্পানীৰ দৰে ব্ৰিটিছসকল অসমলৈ আহিছিলে আৰু ব্ৰিটিছসকলে সেই সময়ছোৱাৰ অসমীয়া মানুহৰ লগত তেওঁলোকৰ ভাষিক যিটো বিনিময়
অর্থাৎ ভাষাগতর দুর্বলতার বাবে তেওঁলোকে কলিকতার পরা কিছু বাঙালি ভদ্রলোকক ইয়ালে নিমন্ত্রণ করে আনিছিল আর যিসকলের সাহচর্য তেওঁলোকে আসাম কোম্পানির কাম দুপথরূপে আগবাই নিবলে সক্ষম হয়েছিল আর তার পরিণতির ফলস্বরূপে 1836 চনতে আমার অসমের পরা অসমীয় ভাষাটি বিতাড়িত করে অসমত বাঙালি ভাষা অসমের মাতৃভাষা হিসাবে স্বীকৃতি প্রদান করা হয়েছিল আর সেই 1836 চনের পরা 1826 চনত জ্ঞানভূষণ্ডি হল জ্ঞানভূষণ্ডির ফলশ্রুতি হিসাবে আমার যে এখন আহোম স্বর্গদেব সকলের হাতের পর ব্রিটিশের হাতলে যায় আর 1836 চনত ব্রিটিশসকলে বাঙালি ভদ্রলোকের পরিচালন করে অসমের মাতৃভাষা বাংলা ভাষা প্রতিষ্ঠা করলে আর সেই সময়ছোৱাতে অর্থাৎ 1836 চনত অসমলৈ আগমন ঘটা মিশনারিসকলে তেওঁলোকে খ্রিস্টান ধর্ম প্রচার করবলৈ আহিছিলে আর তেওঁলোকে যেটা দেখা পালে যে এই দেশের মাতৃভাষা অসমীয়া এখন বঙলা সংস্থাপিত হয়েছে গতিকে তেওঁলোকে 1836 চনের পর ব্রিটিশসকলের ওচর আবেদন তেওঁলোকে দাখিল করেছিল যে এই দেশের যে মাতৃভাষা অসমীয়া ইয়াক পুনৰ প্ৰতিষ্ঠা কৰিব লাগে তেওঁলোকে অকল মৌখিক কথা বা আবেদন পত্ৰৰ ওপৰতে সীমাবদ্ধ নাথাকি 1846 চনৰ পহিলা জানুৱাৰীৰ পৰা আমাৰ শিৱসাগৰৰ মিছনেৰী প্ৰেছৰ পৰা প্ৰথম অসমীয়া বাতৰি কাকত অৰুণোদয় প্ৰকাশ কৰি অসমীয়া ভাষা সাহিত্যক আধুনিক ৰূপত প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত যি বৰঙণি যোগালে আৰু সেই বৰঙণিত প্ৰত্যক্ষভাৱে নহ'লেও পৰোক্ষভাৱে আসাম কোম্পানীৰ অনবদ্য ভূমিকাৰ কথা আমি অস্বীকাৰ কৰিব নোৱাৰোঁ গতিকে অসমক এখন আধুনিক দেশ হিসাবে নির্মাণ করার ক্ষেত্রে আসাম কোম্পানির যে ভূমিকা সেই ভূমিকা আমি নিশ্চয় শলাগ লোব যেহেতু ভারতবর্ষ স্বাধীন হয়েছিল 1947 চনের 15 আগস্ট কিন্তু আসাম কোম্পানির এই বিদ্যালয় পহিলাতে মই ইতিমধ্যে মোৰ বন্ধুবৰ দীপাঙ্কর চক্রবর্তীর হওয়া কথোপকথনের মর্মে গম পাইছিল যে আসাম কোম্পানির এই লড়ার প্রাথমিক বিদ্যালয়খন পহিলাতে এটা যখন সিমেন্টিং গেট আছে অর্থাৎ সিফালের পর আসলে বালিঘাটর দলং পার হয়ে বাঁহতে যখন গেট আছে ওএনজিসি সেই গেটখনের ওসর আসে কিন্তু 1956 চনত বোধ করো যেটা আমার দীঘল আর নাজিরা আর বালিঘাট সংযোগী দীঘল উপর দলং নির্মাণ করা হল তাত বিভিন্ন কল কারখানা থাকার বাবে আসাম কোম্পানির মাতে সেই স্কুলখন এই স্থান স্থানান্তরিত করা হয়েছিল 1914 চনত আর 1914 চনত ইয়ালে স্থানান্তর করা এই নাজিরা আসাম কোম্পানির নাজিরা লড়া প্রাথমিক বিদ্যালয়খন ইতিমধ্যে 106 বছর 14 চন হলে 20 বছর 6-8 বছর 108 বছর ইতিমধ্যে অতিক্রম করলে এই 108 বছর সময়সাত আসাম কোম্পানির লড়া প্রাথমিক বিদ্যালয়ে যা প্রতিভা ইয়াত উৎপাদন করলে বা সৃষ্টি করলে সেই প্রতিভাবিলাকৰ ক্ষেত্রত মোৰ সন্মুখতে দেখা যখন মান্যবর আছে তেখেতসকলৰ ইতিমধ্যে বৌদ্ধিক অবদান বা সাংস্কৃতিক অবদান বা রাজনৈতিক অবদানের বিষয়ে ইতিমধ্যে আমি উল্লেখ করেছো এইসকলক এতিয়া যেনেকুৱা ধরনের তেওঁলোকে এই বিদ্যালয়ের প্রায় তেওঁলোকক সৃষ্টি করে অসমৰ বৌদ্ধিক ক্ষেত্রখনক আগবাই দিছে আমি আশা করিম সাম্প্রতিকও বা অদূর ভবিষ্যতেও আমার এই বিদ্যালয়ের প্রায় ছাত্র ছাত্রীসকলে গৈ অসমৰ বৌদ্ধিক ক্ষেত্রখনক বা রাজনৈতিক ক্ষেত্রখনক তেওঁলোকে নিজের নেতৃত্ব দিয়ে অসমখনক শুদ্ধ রূপত আগবাই নিয়ার ক্ষেত্রে যৎপরোনাস্তি করব গতিকে বর্তমানের যুগটি হয়েছে প্রতিযোগিতার যুগ ডক্টর ভূপেন হাজরিকার একটা গীতত উল্লেখ আছে তেওঁ যেটা সোধা হয়েছিল যে প্রতিযোগিতা সন্দর্ভত আপনার বক্তব্য কি সিন্দুর আভাস দিব পারে যেনেকৈ পথারের মাজত থাকা সরু একটা গরুর খোঁজত যেনেকৈ আকাশখন নভোমণ্ডল দেখা পোৱা যায় তেনেকুৱা ধৰণে তেওঁলোকৰ একক প্ৰচেষ্টাৰ যোগেদি আমাৰ সমাজখন যাতে শুদ্ধ আৰু সংস্কাৰিত ৰূপত উদ্ভাসিত হয় তাৰ বাবে মই ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি মোৰ সদিচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিছোঁ দীঘলীয়া নিশ্চয় নকৰোঁ আমাৰ বিভিন্ন বিদ্যালয়ৰ পৰা অহা ছাত্ৰ ছাত্ৰীসকলৰ কোলাহলত মুখৰিত হৈ উঠা এই শতবৰ্ষীয় অনুষ্ঠানত আমাৰ যি পরবর্তী কার্যসূচী আছে এই পরবর্তী কার্যসূচী লৈ মই উদ্যোক্তাসকলৰ প্ৰতি মোৰ শ্ৰদ্ধা আৰু অভিনন্দন জ্ঞাপন কৰিছো কৃতজ্ঞতা জ্ঞাপন কৰিছো শুভকামনা জ্ঞাপন কৰিছো যাতে অতি নিয়াৰিকৈ এই বিদ্যালয়ৰ 108 বছৰীয়া গৰিমা অটুট ৰাখি ইয়াৰ কাৰ্যসূচীসমূহ আগবঢ়াই নিয়াত তেওঁলোকে সফলতা লাভ কৰিব পাৰে মই দীঘলীয়া নকৰি এইকেইষাৰ কথা কৈয়ে মই আজিৰ এই প্ৰতিযোগিতা আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হ'ল বুলি ঘোষণা কৰিছোঁ সফলতা সকলোৰে সহযাত্ৰী হওক তাকে কামনা কৰিছোঁ ধন্যবাদ।